তিনিটা তার পাছত হিসাব কৰিব নোৱাৰা টিভি ষ্টুডিঅত থাপৰৰ বৰকুণ টক শ্ব মহিলাক আক্ৰমণ মোল্লাৰ উত্তেজক টক শ্বত পাৰ ভাঙিল উত্তেজনাৰ যুক্তিতৰ্ক পৰিণত হ'ল গালাগালি হতাহতিলৈ মুছলিম পাৰ্চনেল ল বৰ্ডৰ কৰ্মকৰ্তাৰ অসভ্যালি তিন তালাকৰ বিৰোধিতা কৰা মহিলা অধিবক্তাক আক্ৰমণকাৰী মৌলানা ইজাজ আহমেদ কাছামী কাছামীক পাছত ষ্টুডিঅ'ৰ পৰাই আটক কৰিলে আৰক্ষীয়ে নেশ্যনেল ডেস্ক প্ৰাগ নিউজ